অঁ ভোটাধিকাৰ সাব্যস্ত কৰি ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা ওলাই আহিছে। আমি তেখেতৰ লগত কথা পাতিবলৈ যত্ন কৰিম। আৰু দেখা পোৱা গৈছে যে দীঘলীয়া শাৰী পাতি ভূপেন কুমাৰ বৰাই দেওতোলা মধ্য ইংৰাজী বিদ্যালয়ৰ যি ভোট কেন্দ্ৰ আছে সেই ভোট কেন্দ্ৰত ভোট প্ৰদান কৰিলে। আৰু 19 নং ভোট কেন্দ্ৰ বিপ্ৰা সমষ্টি ভোট মই মোক সহযোগী ওচৰৰ পৰা দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। মোক সহযোগী ওচৰৰ পৰা দেখুৱাবলৈ জনাইছোঁ অনুৰোধ জনাইছোঁ। ভোট দিলে চাগে কি আশা কি হ'ব? আজি মোৰ অসমবাসী বিশেষকৈ উজনি অসমৰ 5টা সমষ্টিৰ ৰাইজৰ ওচৰত ডাঙৰ ভৰসা যে এই ভোট জাতীয় স্বাৰ্থত হ'ব। সদৌ অসম ছাত্ৰ সন্থাই প্ৰথমবাৰৰ কাৰণে আনুষ্ঠানিকভাৱে ভোটৰ কথা কৈছে জাতীয় স্বাৰ্থত। এই সংগঠনটোৱে কেতিয়াও ভোট ভিক্ষা নোখোজে, কিন্তু আজি কি ক'লে যে পঞ্চ শ্বহীদৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হ'ব লাগে। অসম চুক্তিৰ আত্মাক যেনেকৈ হত্যা কৰা হৈছে, ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ নামত যেনেকৈ প্ৰতাৰণা কৰা হ'ল, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি বিষয়টো ইলেকশ্যনত যেনেকৈ গাপ দিবলৈ চেষ্টা কৰা হ'ল, ব্ৰহ্মপুত্ৰখন খানি দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাম বুলি কৈ যি শ্ৰুতিমধুৰ বক্তব্য আছিলে, মোদী ডাঙৰীয়াই নলবাৰী বক্তব্যত সেই কথা ঠাই নাপালে, খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণৰ কথা আছিলে, আমাৰ যি দুৰ্নীতি ভ্ৰষ্টাচাৰ বিজেপিৰ যে পাৰ্টি অফ ডিফাৰেঞ্চ যিমান দুৰ্নীতিপৰায়ণ মানুহ আছিলে অভিযোগ আছিলে সকলোকে বিজেপিত সামৰি লোৱা হ'ল। যিবিলাক মানুহৰ বিৰুদ্ধে হত্যাৰ অভিযোগ আছে ডিমা হাছাওত অট'নমাছ কাউঞ্চিলবিলাকত যিটো দুৰ্নীতিৰ অভিযোগ আছিলে, মুখ্যমন্ত্ৰীয়ে নিজে অভিযোগ আনিছিলে যে আমুকে 1000 কোটি টকা খালে তামুকে খালে, সেই গোটেই কথাবিলাক গাপ দিবলৈ যিটো ষড়যন্ত্ৰ চলিছে, মানুহে এই চৰকাৰখনৰ বিৰুদ্ধে আজি বিচাৰকৰ ভূমিকাত উজনি অসম অৱতীৰ্ণ হ'ব আৰু মৌন প্ৰতিবাদৰ মাজেদি সিদ্ধান্ত দিব। দেখিলোঁ আপুনি শাৰী পাতি বহুত সময় থাকিবলগীয়া হ'ল, ইয়াৰে প্ৰায় 20 মিনিট সময় আপুনি শাৰী পাতি আছিলে। সাধাৰণতে এই দৃশ্য আপোনাৰ ক্ষেত্ৰত এইবাৰ প্ৰথম দেখিলোঁ। নহয়, ৰাইজে যেনেকৈ বিচাৰে মই শাৰীত থিয় হৈছোঁ, এইটো মোৰ দায়িত্ব। তাৰপিছত ৰাইজে কৈছে অকণমান আগবাঢ়ি যাওক, আগবাঢ়ি গৈছোঁ। মই কেতিয়াও নিজকে মানুহৰ পৰা আঁতৰাই ৰখা নাই, ৰাইজৰ লগতে সদায় আছোঁ। আজি ৰাইজে ক'লে যে আপুনি, মই আধা ঘণ্টা ৰৈছোঁ, তাৰপিছত তেখেতসকলৰ হয়তো বেয়া লাগিলে, বোলে আপুনি আগবাঢ়ি যাওক, আগবাঢ়ি যাবলৈ গৈছে, আগবাঢ়ি গৈছে। যথেষ্ট ব্যস্ত আপুনি, তাৰ মাজতে ধৰক এনেকৈ 20 আধা ঘণ্টা 20 মিনিট সময় ৰ'বলগীয়া হ'ল, অকণমান কিবা মনটো নাই বেয়া লগা নাই। 1 বজাত মঙলদৈত আমাৰ প্ৰাৰ্থী মাধুৰ ৰাজবংশী ডাঙৰীয়াৰ আজি এখন বিশাল জনসভা আছে, আৰু আমাৰ হেলিকপ্টাৰো আজি নুৰে বুলি কৈছে বতৰৰ কাৰণে, এতিয়া বাইৰুত যাব লাগিব। মিটিংখন 1 ঘণ্টা দেৰি হ'ব, 1 বজাত হ'বলগীয়া মিটিং 2 বজাত হ'ব। প্ৰথম পৰ্যায়ত নিতান্ত মই বৌ আছে কথা পাতিবলৈ জনাক বৌ আপোনাৰ ওচৰলৈ আহিছোঁ। কেই নম্বৰ পৰা ভোট দিলে এইবাৰ? ইমান মনত নাই কেইবাৰ দিলোঁ, কিন্তু আজি আহি ভোট দিলোহি। আৰু যিহেতু বতৰটো বৰ ভাল নহয় সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যাতে জল্দি আহি ভোট কেন্দ্ৰত সকলোৱে তেওঁলোকৰ গণতান্ত্ৰিক যিটো অধিকাৰ। আপুনিও দেখিলোঁ একদম সাধাৰণ মহিলাৰ লগত শাৰী পাতি, গাঁৱৰ যিসকল ভোটাৰ্ছ আছে তেওঁলোকৰ লগত শাৰী পাতি ভোট দিছে, কেনেকুৱা অনুভৱটো কি ক'ব? তেনেকৈ মানে কি আৰু, মই যিটো যেনেকৈ আহিবলগীয়া সেনেকৈ আহিছোঁ আৰু দিছোঁহি আৰু, এনেকৈ মই ভবা নাই। এই আছিলে ভূপেন কুমাৰ বৰা সপত্নীক, তেখেতে ভোট দিবলৈ আহিলে দেওতোলা মধ্য ইংৰাজী বিদ্যালয়ৰ যি 19 নং ভোট কেন্দ্ৰ আছে বিৰপিৰা সমষ্টিৰ, আৰু ভোট দি ওলাই আহিছে। আৰু এটা কথা আমি ইয়াৰ পূৰ্বে জনাইছিলোঁ যে প্ৰায় 25-30 মিনিট সময় ভূপেন কুমাৰ বৰাই সাধাৰণ লোকৰ শাৰীত থাকি ভোটাধিকাৰ সাব্যস্ত কৰিছে। সাধাৰণতে ভূপেন কুমাৰ বৰাৰ কাৰণে এইটো সাধাৰণ দৃশ্য নহয়, কিন্তু অৱশেষত ভোট দি ওলাই আহিছে আৰু তেখেতৰ যি মনৰ ভাৱ সেয়া প্ৰকাশ কৰিলে আমাৰ আগত।